আমি অসম গ্রামীণ ডাক সেৱক 2019 বৰ্ষৰ আবেদনকাৰী। অসমৰ নিবনুৱাৰ প্ৰতি কেন্দ্ৰীয় চৰকাৰৰ চূড়ান্ত গাফিলতি। 10 মাহ পাৰ হোৱাৰ পিছতো ঘোষণা নহ'ল ভাৰতীয় ডাক বিভাগৰ আসাম গ্রামীণ ডাক সেৱক 2019ৰ ফলাফল। আমি অসম গ্রামীণ ডাক সেৱক 2019 বৰ্ষৰ আবেদনকাৰী। আমি কেন্দ্ৰীয় চৰকাৰক স্পষ্টভাৱে সকিয়াই দিওঁ, আপোনালোকে অসমৰ নিবনুৱাৰ ভৱিষ্যতলৈ হেতালি খেলা বন্ধ কৰক। গোটেই প্ৰক্ৰিয়াটো এক বছৰ সম্পূৰ্ণ হোৱাৰ পথত তথাপিও ভাৰতীয় ডাক বিভাগে অসম চাৰ্কুলৰ 99টা পদৰ ফলাফল ঘোষণা নকৰিলে। গোটেই দেশ লকডাউন চলি থকাৰ মাজত মাত্ৰ 26 দিনত উত্তৰ প্ৰদেশ চাৰ্কুলৰ ৰিজাল্ট ভাৰতীয় ডাক বিভাগে ঘোষণা কৰিছে, মহাৰাষ্ট্ৰৰ ৰিজাল্ট ঘোষণা কৰিছে। কিন্তু অসম চাৰ্কুলৰ পুনৰ আবেদন হোৱাৰ 5 মাহ সম্পূৰ্ণ হোৱাৰ পথত তথাপিও অসমৰ 99টা পদৰ ফলাফল ভাৰতীয় ডাক বিভাগে ঘোষণা নকৰিলে। আমি স্পষ্টভাৱে দেখা পাইছোঁ কেন্দ্ৰীয় চৰকাৰে অসমৰ নিবনুৱাৰ লগত অন্যায় কৰি আছে, ভাৰতীয় ডাক বিভাগে অসমৰ নিবনুৱাৰ লগত চূড়ান্তভাৱে গাফিলতি কৰি আছে। গোটেই প্ৰক্ৰিয়াটো এক বছৰ সম্পূৰ্ণ হোৱাৰ পথত তথাপিও ডাক বিভাগে অসম চাৰ্কুলৰ ফলাফল ঘোষণা নকৰিলে। আমি কেন্দ্ৰীয় চৰকাৰৰ ডাক বিভাগক স্পষ্টভাৱে জনাওঁ, আপোনালোকে অসম চাৰ্কুলৰ ফলাফল ঘোষণা কৰক, নহ'লে আমি তীব্ৰ আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ম। বিজেপিৰ নিৰ্বাচনী ইস্তাহাৰৰ ভিতৰত অন্যতম আছিল যে তেওঁলোকে বছৰি 1 কোটি নিবনুৱা সংস্থাপন দিব। অসমতো তেওঁলোকৰ প্ৰতিশ্ৰুতি আছিল যে তেওঁলোকে 22 লাখ নিবনুৱাক তেওঁলোকে সংস্থাপন দিব। কিন্তু আমি মূলতঃ দেখিবলৈ পালোঁ যে বিজেপি চৰকাৰখনে এটাৰ পিছত এটাকৈ বিজ্ঞাপন ঠিকেই তেওঁলোকে প্ৰচাৰ কৰে, কিন্তু বিজ্ঞাপনবিলাক প্ৰচাৰ কৰাৰ পিছত তাত যেনেকৈ চাকৰি দিব লাগে সেই চাকৰিটো কিন্তু আমি দিয়া দেখিবলৈ নাপালোঁ। আমি দেখিলোঁ যে যিকেইটা চাকৰি দিছে সেইকেইটাতো সাংঘাতিক ধৰণে দুৰ্নীতি হৈছে। PNRDয়ে হওক বা জনসংযোগ বিভাগৰ চাকৰি হওক, এইবিলাকত ব্যাপকভাৱে দুৰ্নীতি হৈছে। যোৱা আগষ্ট মাহত অসম গ্ৰামীণ ডাক সেৱকৰ কাৰণে 919টা পদৰ কাৰণে চৰকাৰে চাকৰিৰ বাবে আবেদন বিচাৰিছিল। কিন্তু আমি দেখিবলৈ পালোঁ অন্য যিবিলাক ৰাজ্য আছে এই ৰাজ্যবিলাকত ইতিমধ্যে ৰিজাল্ট ঘোষণা কৰিলে আৰু ল'ৰা ছোৱালী তাৰে যিবিলাক নিবনুৱা তেওঁলোকে সংস্থাপনো পালে, তাৰে চাকৰি যোগদান কৰিলে, তেওঁলোকে দৰমহা পালে। কিন্তু অসমৰ ক্ষেত্ৰত আমি দেখিবলৈ পালোঁ যে আজিলৈকে এই 919টা পদৰ কাৰণে নিযুক্তি তেওঁলোকক চাকৰি কোনে কোনে পালে তাৰ আজিলৈকে আচলতে ৰিজাল্টেই দিয়া নাই। গতিকে এই কথাটোৱে প্ৰমাণ কৰে যে কেন্দ্ৰীয় চৰকাৰখনে যে অসমৰ প্ৰতি তেওঁলোকৰ যি দৃষ্টিভংগী তেওঁ সেই কথাটো এই কথাটোৱে প্ৰমাণ কৰি দিছে। আৰু আমি দাবী উত্থাপন কৰিছোঁ যে অতি সোনকালে এই যি 919টা পদৰ বাবে তেওঁলোকে বিজ্ঞাপন লৈছিল এই 919টা পদৰ নিযুক্তি প্ৰদান কৰক, আৰু যদি তেওঁলোকে নিযুক্তি প্ৰদান কৰিব নোৱাৰে তেনেহ'লে যিসকলে এপ্লাই কৰিছিল তেওঁলোকৰ টকাবিলাক, তেওঁলোকৰ আবেদনৰ পইচাবিলাক ঘূৰাই দিয়ক। প্ৰক্ৰিয়াটো GDS যিটো গ্ৰামীণ ডাক সেৱকৰ পোষ্ট ওলাইছিলে, অসমৰ বাবে 919টা পোষ্ট ওলাইছিলে আৰু অসমৰ লগতে আন 6খন ৰাজ্যত ইয়াৰ সমগ্ৰ আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছিলে যোৱা বছৰ আগষ্ট ছেপ্টেম্বৰ মাহত। কিন্তু ইয়াৰ পিছতো পৰ্যায়ক্ৰমে বিভিন্ন ৰাজ্যত ইয়াৰ আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ল। ইতিমধ্যে সকলো ৰাজ্যতে, প্ৰায় সকলোবোৰ ৰাজ্যতে কেইখনমান ৰাজ্য বাদ দি যিবোৰ একেবাৰে শেষত হৈছে সেইবোৰ বাদ দি ইয়াৰ ফলাফল ঘোষণা হৈছে। ইয়াত কোনো পৰীক্ষা নাছিলে, ইয়াত 10ম শ্ৰেণী উত্তীৰ্ণ, 12ম শ্ৰেণী উত্তীৰ্ণ যিকোনো ছাত্ৰ ছাত্ৰী, যিকোনো যুৱক যুৱতীয়ে এপ্লাই কৰিব পাৰিছিলে আৰু যোগ্যতাৰ ভিত্তিত তেওঁলোকৰ চাকৰি হৈছিলে। গতিকে বাকী সকলোবোৰ ৰাজ্যত, প্ৰায় সকলোবোৰ ৰাজ্যত ইয়াৰ ফলাফল ঘোষণা হ'ল। মহাৰাষ্ট্ৰত যোৱাবাৰ লকডাউনৰ মাজতে 1 এপ্ৰিল তাৰিখে, এপ্ৰিল মাহৰ 1 তাৰিখে এই ফলাফল ঘোষণা হৈছিলে। কিন্তু অসমৰ ক্ষেত্ৰত দেখা গ'ল যে যিটো আবেদন হৈছিলে আগষ্ট ছেপ্টেম্বৰ মাহত, ইয়াৰ পিছত তেওঁলোকে পুনৰ আবেদন পত্ৰ আবেদন কৰিব পৰা খুলি দিছিলে যোৱা এই বছৰৰ ফেব্ৰুৱাৰী মাৰ্চ মাহত। এই ক্ষেত্ৰত দুটা আমাৰ অভিযোগ আছে। চাওক, প্ৰথম কথা, প্ৰথমতে ইয়াত অসমীয়া ৰাজ্যিক ভাষা হিচাপে ব্ৰহ্মপুত্ৰ উপত্যকাত অসমীয়া ভাষা, বড়োলেণ্ডত বড়ো ভাষা আৰু বৰাক ভেলী বৰাক বঙালী ভাষাৰ বাবে তেওঁলোকে আবেদন, বঙালী ভাষা যিসকলে 10ম শ্ৰেণীলৈকে পঢ়িছে সেইসকলে আবেদন কৰাৰ কথা আছিলে। কিন্তু পিছৰ পৰ্যায়ত দেখা গ'ল ফেব্ৰুৱাৰীত তেওঁলোকে যিখন নতুনকৈ এপ্লিকেশ্যন উলিয়ালে, নতুনকৈ আবেদন পত্ৰ কৰিব উলিয়ালে, তাত সমগ্ৰ অসমতে এই তিনিওটা ভাষাৰ যিকোনো এটা জানিলেই এপ্লাই কৰিব পৰাকৈ কৰিলে। এই বিষয়টো যথেষ্ট চিন্তনীয়, কাৰণ যেতিয়া বঙালী ভাষাই এজন বঙালীজনা যিজনে 10ম শ্ৰেণীলৈকে বঙালী পঢ়িছে, বাংলা ভাষা পঢ়িছে, সেই বাংলা ভাষা মাধ্যমৰ ছাত্ৰজনে যেতিয়া অসমৰ যিকোনো জেগাত, আজি শিৱসাগৰত, আজি যোৰহাটত এপ্লাই কৰিব পৰা হ'ব, তাতো তেওঁলোকে চাকৰি কৰিব পৰা সক্ষম হ'ব। অৰ্থাৎ ৱেষ্ট বেংগলৰ ছাত্ৰ, ইয়াত ইয়াত যিহেতু ডমিচাইলৰ কোনো চাৰ্টিফিকেশ্যনৰ প্ৰয়োজন নাই, গতিকে ৱেষ্ট বেংগল, পশ্চিমবংগৰ এজন ছাত্ৰই, পশ্চিমবংগৰ এজন নিবনুৱাই যদি অসমত এপ্লাই কৰে আৰু তেওঁ অসমৰ যিকোনো স্থানত, ব্ৰহ্মপুত্ৰ উপত্যকাৰ যিকোনো স্থানত তেওঁ চাকৰি পাবলৈ সক্ষম হ'ব, কাৰণ তেওঁ বাংলা ভাষা জানে।
ইয়াত আগত যিটো আছিলে যে কেৱল বৰাক ভেলীতহে বাংলা ভাষাৰ প্ৰযোজ্য হ'ব সেই কথাটো উঠাই লোৱা হ'ল। গতিকে এইটো যথেষ্ট চিন্তনীয় বিষয় আৰু আপোনালোকে জানেই অসমৰ ছাত্ৰ ছাত্ৰী কিমানে অসমৰ কিমান যুৱক যুৱতীয়ে এপ্লাই কৰিব আৰু ৱেষ্ট বেংগলৰ কিমান যুৱক যুৱতীয়ে এপ্লাই কৰিব। গতিকে এই অসমৰ বাবে ওলোৱা 900 অনুষ্ঠান পদত বেছি সংখ্যক যুৱক যুৱতীৰ আমাৰ সম্ভাৱনা আছে ৱেষ্ট বেংগলৰ পৰা তেওঁলোকে এপ্লাই কৰিব আৰু ৱেষ্ট বেংগলৰ ছাত্ৰ ছাত্ৰী ৱেষ্ট বেংগলৰ যুৱক যুৱতী নিবনুৱাসকলৰ ছিলেকশ্যন হোৱাৰ সম্ভাৱনা বেছি। এইটো যথেষ্ট চিন্তনীয় বিষয় কাৰণ ইয়াৰ জৰিয়তে আমাৰ অসমৰ পজিশ্যনতে আমি বহিৰাজ্যৰ মানুহে আহি ইয়াৰ চাকৰি ল'ব পাৰিম। দৰঙৰ ধূলাৰ পৰা আমিনুৰ ৰহমানৰ ৰিপৰ্ট নিউজ 9 অসম।